শুই থকা অৱস্থাতে হাতী আহিলে। হাতী আহি পেলাই আৰু গোটেই ঘৰটো মানে মুহতিয়াই দিলে আৰু। তাৰপিছত তেনেকুৱাতে আৰু সৰু ল'ৰাও আছিলে, ল'ৰাটোও দুখ পালে, আৰু এইফালে সৰু ছোৱালীজনীও আছিলে, মানে ডেৰ বছৰীয়া আৰু ছোৱালীজনী। তেনেকুৱাতে লৈ পেলাই আৰু দৌৰ চৌৰ মাৰোঁতে আৰু তেনেকুৱাতে দুখ চুখ পাইছোঁ আৰু। মানুহজনকতো সেয়া ভৰি চৰিও ভাঙিলে নে কি হ'ল নাজানো আৰু, গোটেই পিঠিয়ে চিঠিয়ে গছক মাৰিছে। ময়ো দুখ পাইছোঁ, মোৰে দুখ পাইছোঁ গোটেই আঁঠুত বেণ্ডেজ, এয়া গালবিলাকত, এয়া হাতত, এইবিলাক আকৌ ভিতৰতো আছে, সেইবিলাক দেখাব পৰা নহয় আৰু। মানে আছিল আৰু 15-16টা মানে হ'ব আৰু।